চাগে কিছুমানৰ অলৰেডি হয়তো চাগে পাৰ্চেণ্টেজ গুচি গ'ল হয়তো কিছুমানৰ আছে এতিয়া হয়নে কিছুমানৰ হয়তো আছে ঠিক আছে কিছুমানৰ হয়তো আছে পৰীক্ষা এতিয়া ঠিক আছে আজি আমি ডিসকাস কৰিম বাট যেহেতু তোমালোকৰ পাৰ্চেণ্টেজৰ তোমালোকৰ স্কুল যিয়ে হওক হয়নে it doesn't matter which school তোমালোকৰ to at least chapter 1 or chapter 2 to আহিবই হয়নে chapter 1 or chapter 2 তো definitely আহিব হয়নে so chapter 1 or chapter 2 ৰ পৰা আমি যোনখিনি ইম্পৰ্টেন্ট কোৱেশ্চন আছে যোনখিনি ৰিপিট কৰি থাকে পৰীক্ষাত সেইখিনি আমি ট্ৰাই কৰিম ঠিক আছে সেইখিনি আমি ট্ৰাই কৰিম এবাৰ তাৰে ভিতৰত মই কেইটামান ইম্পৰ্টেন্ট কোৱেশ্চনছ কৰাই দিম chapter 1 or chapter 2 ৰ পৰা কিছুমান ইম্পৰ্টেন্ট কোৱেশ্চনছ কৰাই দিম যোনটো তোমালোকৰ হয়তো পৰীক্ষাত আহিব পাৰে এক্স্যাক্টলি আহিব বুলি মই কোৱা নাই বা এইখিনি কোৱেশ্চন তোমালোকে যদি আজি ভিডিওটো চোৱা তোমালোকৰ বস্তুখিনি ৰিভাইজ হৈ যাব হয়নে বস্তুখিনি ৰিভাইজ হৈ যাব যোনখিনি ধৰা পৰীক্ষাত তোমালোকৰ টিচাৰে হয়তো দিব পাৰে এক্সাক্ট নিদিব পাৰে বাট তাৰ নিচিনা দিব পাৰে ঠিক আছে তাৰ নিচিনা কোৱেশ্চন এক্সামত আহি যাব পাৰে ঠিক আছে সো লেট আস স্টার্ট টুডেজ ক্লাস ওকে okay so the very first question that we are going to do is that number 1 মই কলো যে express suppose express 0.59 bar in p by q form এটা এইটো নরমালি তোমার 2 বা 3 মার্কৰ কোশ্চেন হয় মানে পৰীক্ষাৰ এটো হয়তো 2 বা 3 মাৰ্কৰ প্ৰশ্ন ঠিক আছে ডিপেন্ডস অন ইয়োৰ টিচাৰ ডিপেন্ডস অন ইয়োৰ স্কুল যে কেনেকুৱা ধৰণৰ কোশ্চেন আহিব পাৰে বাট ইট ইজ নরমালি 2 or 3 মাৰ্ক কোশ্চেন তাতকে বেছি কোশ্চেন নহয় এটো ঠিক আছে ইয়াক কৰাৰ প্ৰসেসটো এবাৰ বুজি লোৱা মানে ইয়াক কৰাৰ প্ৰসেসটো যদি এবাৰ বুজি লব পাৰা তেনে হলে তুমি জিএ নাম্বাৰ দিয়া থাকক এই 0.59 বাৰ হয়তো তোমালোকে দেখিছা নম্বৰ চ্যাপ্টাৰ 1 ত এক্সাৰসাইজ 1.3 হয়নে য'ত এনেকুৱা ধৰণৰ কোশ্চেন দিয়া আছে 0.59 বাৰ 0.59 দুটা ওপৰত বাৰ আছে তিনটা নম্বৰৰ ওপৰত বাৰ আছে এটা নম্বৰ ডিজিটৰ ওপৰত বাৰ আছে হয়নে হিহঁতক p by q ফৰ্ম মানে ৰেশনাল নম্বৰ ফৰ্মত কেনেকৈ লিখিব পাৰি এই যে p by q ফৰ্ম দিয়া আছে মানে তোমাক হিহঁতক as a rational number represent কৰিব দিছে কাৰণ আমি জানো যে এটা rational number কি হয় rational number হিহঁত numbers which you can express in the form of p by q are called rational numbers where your denominator is not equals to 0 rational number কোনবোৰ বুলি কওঁ rational number হেবোৰ যাক আমি p by q ফৰ্মত লিখিব পাৰো হয়নে যদি p তোমাৰ ইন্টিজাৰ হয় q তোমাৰ ইন্টিজাৰ হয় হয়নে বাট কন্ডিশন এটো যে তোমাৰ q 0 হ'ব নোৱাৰে q কেলে 0 হ'ব নোৱাৰে কাৰণ q যদি 0 হৈ যায় তোমাৰ ডিনোমিনেটৰ 0 হৈ যায় ডিনোমিনেটৰ যদি 0 হৈ যায় তুমি 0 দি ডিভাইড কৰি আছা আৰু তুমি 0 দি ডিভাইড কৰিব নোৱাৰা ঠিক আছে 0 ডিভাইড কৰিব নোৱাৰে সেই কাৰণে q 0 হ'ব নোৱাৰে মানে সেই কাৰণে যেতিয়া আমি rational number define কৰো আমি সদায় ক'ব লগা হয় যে rational numbers are those which can be expressed in the form of p by q but q not equals to 0 ঠিক আছে ডিনোমিনেটৰ 0 হ'ব নোৱাৰে আমাৰ হাতত কি আছে আমাক কৈছে যে 0.59 বাৰক ৰিপ্ৰেজেন্ট কৰা as a rational number হয় এটা rational number দুই ধৰণৰ থাকে এটা হল rational number দুই ধৰণৰ থাকে rational number এটা হল তোমাৰ প্ৰথম বিট the first one is non terminating but recurring আৰু দ্বিতীয়টো হল terminating but non recurring মানে দুই ধৰণৰ rational number আছে হয় ই যদি নন টাৰ্মিনেটিং হয় ৰেকাৰিং হ'ব যদি টাৰ্মিনেটিং হয় নন ৰেকাৰিং হ'ব ৰেকাৰিং মানে ৰেকাৰিং শব্দটো অৰ্থ হ'ল ৰিপিট কৰা ৰেকাৰিং মানে ৰিপিটিং হ'ল ৰিপিট কৰাকে ৰেকাৰিং কৰা বুলি কয় আৰু ঠিক আছে এটা এই নাম্বাৰটো চোৱা watch this number
কি দিয়া আছে ধৰি ল এই নাম্বাৰটোক মই x বুলি ধৰি ললো suppose let x equals to 0.59 bar এই বাৰটোৰ মিনিং কি হয় যোনটো নাম্বাৰৰ ওপৰত বাৰ থাকে সেই ডিজিটটো বাৰে বাৰে ৰিপিট হৈ থাকে মানে x equals to 0.59999999 এই ৰিপিট হৈ থাকিব গৈ থাকিব এনেকৈ হয়নে ই এনেকৈ 9999999999 গৈ থাকিব হয়নে সেইকাৰণে ই কেনেকুৱা ধৰণৰ নাম্বাৰ ইয়াতে চোৱা ই নন টাৰ্মিনেটিং টাৰ্মিনেট কৰা মানে ৰখি যোৱা টাৰ্মিনেটিং মানে ষ্টপ কিবা এটা বস্তু যদি টাৰ্মিনেট হয় মানে সি ৰখি যায় কিবা এটা বস্তু যদি টাৰ্মিনেট হয় সি ৰখি যায় ইয়াতে ই ৰখিছে জানো 0.59999999 কোৱা ৰখিছে ইট ইজ নট টাৰ্মিনেটিং টাৰ্মিনেট কৰা মানে ৰখা বাট ই ৰখাটো নাই ইট ইজ নন টাৰ্মিনেটিং যদি ই নন টাৰ্মিনেটিং হয় তেনেহ'লে ই হ'ব হয়নে ই নন টাৰ্মিনেটিং হয় আৰু ৰিপিট কৰি আছে নাই কোনটো নাম্বাৰ ৰিপিট কৰি আছে এটা নাম্বাৰটো ৰিপিট কৰি আছে হয় নাই দ্যাট ইজ ৱাই দিছ ইজ নন টাৰ্মিনেটিং বাট ৰেকাৰিং কেলে কাৰণ 9টো ৰিপিট কৰি আছে হ'ল সেইকাৰণে ই ৰেচনেল নাম্বাৰটো হয় ৰেচনেল নাম্বাৰ দুই ধৰণৰ হয় এটা যদি নন টাৰ্মিনেটিং হয় ৰেকাৰিং হ'ব যদি নন টাৰ্মিনেটিং হয় নন ৰেকাৰিং হ'ব ঠিক আছে এতিয়া চোৱা ইয়াতে কেইটা নাম্বাৰ ৰিপিট কৰি আছে এটাটো নাম্বাৰ ৰিপিট কৰি আছে ন হয়নে তোমাৰ বাৰটো যেটা নাম্বাৰৰ ওপৰত থাকে সিমানৰ মাল্টিপল অফ 10 দি তুমি মাল্টিপ্লাই কৰিব লাগিব যদি ইয়াতে বাৰ ৰকম যদি এটা নাম্বাৰৰ ওপৰত আছে মানে তুমি 10 টু দি পাৱাৰ 1 দি মাল্টিপ্লাই কৰিব লাগিব যদি বাৰ দুটা ডিজিটৰ ওপৰত থাকে তেনেহ'লে তুমি 10 টু দি পাৱাৰ 2 দি মাল্টিপ্লাই কৰিব লাগিব কেলে তো লজিক সেইটোৱে আৰু দেই সাপোজ দিছ ইজ ইকুৱেশ্যন নম্বৰ 1 সাপোজ ইয়াক মই 1 ধৰিলোঁ ঠিক আছে এতিয়া মই দুই পিনে 10 দি মাল্টিপ্লাই কৰি দিম 10x and 10 into 0.599999 গৈ আছে so this implies 10x equals to 5.9999 হয়নে গৈটো আছে হয়নে মানি ললো হ'ল ই ইকুৱেশ্যন নম্বৰ 2 মানি ললো ইয়াক ইকুৱেশ্যন নম্বৰ 2 হয় ঠিক আছে হ'ল এতিয়া আমাক লাগে ৰেচনেল নাম্বাৰ যদি ৰেচনেল নাম্বাৰ মানে p/q ফৰ্মত যদি ৰিপ্ৰেজেন্ট কৰিব লাগে তেনেহ'লে ডেচিমেলৰ পিছত যে ৰিপিট কৰি আছে এই ৰিপিটিং পাৰ্টখিনি আমি আঁতৰাব লাগে এই আঁতৰোৱা পাৰ্টটোৱে আমাৰ মেইন মটিভ হয়নে ইয়াৰ পিছত কি কৰিম ইয়াৰ পিছত মই কৰিম 2 -1 তেতিয়া কি হ'ব তেতিয়া হ'ব এই 10x - x equals to 5.999 minus 0.5999 হয়নে now 10x minus x এইটো হৈ গ'ল 9x এইখিনি কিমান হ'ব তুমি যদি ভালকৈ কৰি চোৱা তোমাৰ আছে 5.999 আৰু 0.5999 হয়নে তুমি যদি মাইনাছ কৰা কি হৈ আছে এই গোটেইখিনি ইয়াৰ পিছততো 999 আছে ওপৰতো 9 তলতো 9 গোটেইখিনি 0 হ'ব 0 0 9 - 9 0 0 0 অকণ ইয়াতে 9 - 5 এটা হ'ব 4 আৰু 5 - 0 5 here go 5.4 here go 5.4 so this is 5.4 right ঠিক আছে so this implies x equals to 5.4 divided by 9 right but আকৌ decimal আছে decimal to আঁতৰাই দিওঁ এই হৈ যাব 54/90 ইয়াক যদি তুমি 6 এদি ডিভাইড কৰি দিয়া কিমান হ'ব 6 into 9 9/10 not 9/10 sorry you can leave your answer here only তোমালোকে এইখিনিতে আনসাৰটো এৰি দিব পাৰা হয়নে this here is the p/q form ই হৈ গ'ল p/q form ঠিক আছে hopefully it is clear ঠিক আছে
ইয়াৰ পিছৰ এটা ইম্পৰ্টেণ্ট কুৱেশ্যন কৰিছোঁ আৰু এটা কুৱেশ্যন যোনটো তোমালোকৰ পৰীক্ষাত অহাৰ খুব চান্স আছে যে ক'ব ড্ৰ √5 on the number line draw √5 on the number line ঠিক আছে ওকে ঠিক আছে আমি এতিয়া কৰিব লাগে √5ক নাম্বাৰ লাইনত প্লট কৰিব লাগে এটা 5 তুমি নাম্বাৰ লাইনত প্লট কৰি দে কিনো কথা আছে না ৰুলাৰটো লোৱা নাম্বাৰ লাইনত 5 এদি নাপি দিয়ে হৈ গ'ল এটা স্কুৱেৰ ৰুটৰ ভিতৰত 5 আছে ইয়াক কেনেকৈ প্লট কৰা যায় ইয়াকটো প্লট কৰিবলৈ হাকাৰ লাগিব হয়নে ইয়াক প্লট কৰিব লাগে আমি সিম্পল পাইথাগোৰাছ থিওৰেম ইউজ কৰিম হয়নে মই জাষ্ট ষ্টেপছটো বুজাই দিছোঁ তোমালোকক ষ্টেপছটো বুজাই দিছোঁ যে কেনেকৈ কৰিব লাগে বুজি পালে হৈ গ'ল আৰু ঠিক আছে ধৰা নাম্বাৰ লাইনটো ড্ৰ কৰি ল'লোঁ হৈ গ'ল ঠিক আছে এতিয়া চোৱা তোমাৰ এই যে √5 আছে √5ক মই কি লিখিব পাৰোঁ √5ক মই 4+1 লিখিব পাৰোঁনে √5ক মই 4+1 লিখিব পাৰোঁ হয়নে 4+1 মানে কি 4+1 মানে কি 4+1 মানে 2 স্কুৱেৰ প্লাছ 1 স্কুৱেৰ 1 মানে 1 স্কুৱেৰ 4 মানে 2 স্কুৱেৰ হয়নে এই যে 2 স্কুৱেৰ আৰু 1 স্কুৱেৰ লিখিলোঁ এইকেইটা হ'ব তোমাৰ এতিয়া এটা ৰাইট এংগল ট্ৰাইংগলৰ তোমাৰ বেছ আৰু পাৰপেণ্ডিকুলাৰ ৰাইট এংগল ট্ৰাইংগলৰ বনি যাব এতিয়া বেছ আৰু পাৰপেণ্ডিকুলাৰ মানে কথাটো সিম্পল মই যদি ইয়াতে 2 সেণ্টিমিটাৰ লওঁ ধৰা এইখিনি 2 ধৰা 2 ঠিক আছে মানি ল'লোঁ এইখিনিত আছে 0 হয়নে এইখিনিলৈকে ধৰা 2 ধৰা এইখিনিলৈকে হৈ গ'ল 2 ইউনিটছ ঠিক আছে হ'ল এতিয়া ইয়াতে যদি মই পাৰপেণ্ডিকুলাৰ এটা 1 ইউনিটৰ পাৰপেণ্ডিকুলাৰ যদি ড্ৰ কৰোঁ কি হ'ব এইখিনি কিমান বুলি ক'লোঁ এইখিনি হ'ল তোমাৰ 1 ইউনিট বাট পাৰপেণ্ডিকুলাৰ ঠিক আছে চ' এতিয়া যদি এই 0ৰ পৰা ইয়াৰলৈকে যদি একজেক্টলি ইয়াক জইন কৰি দিয়া তেনেহ'লে কি হৈ আছে তেনেহ'লে এই যে ৰাইট এংগল এইটো ধৰা O ইয়াক ধৰা মই নাম দিলোঁ A ইয়াক দিলোঁ মই ধৰা B তেনেহ'লে কি হৈ আছে তোমাৰ এই ট্ৰাইংগল OAB is a right angle triangle is a right angle হয় নাই right angle triangle কাৰণ angle OAB is 90 degree angle OAB is equals to 90 degree কেলে since কাৰণ মই BA পাৰপেণ্ডিকুলাৰ টু OA ড্ৰ কৰিছোঁ হয়নে তো সেই হিচাপে তোমাৰ OB কি হৈ যায় OB হৈ যায় তোমাৰ হাইপোটেনিউছ হয়নে আৰু পাইথাগোৰাছ থিওৰেমৰ মতে কি হয় পাইথাগোৰাছ থিওৰেমৰ মতে হাইপোটেনিউছ ইজ নাথিং বাট দ্য স্কুৱেৰ অফ দ্য বেছ এণ্ড দ্য স্কুৱেৰ অফ দ্য পাৰপেণ্ডিকুলাৰ তোমাৰ বেছ কিমান 2 স্কুৱেৰ আৰু পাৰপেণ্ডিকুলাৰ কিমান 1 স্কুৱেৰ দিছ ইজ এক্সেক্টলি 5 এইটোৱে হয়নে চ' পৰীক্ষাত আহিলে খুব সহজে তোমালোকে কৰিব পাৰিবা ধৰা তোমালোকক যদি এতিয়া দিয়া যাব যিকোনো নাম্বাৰ দি দিব পাৰে √17 দিলে ধৰা √17 কেনেকৈ লিখিবা √17 মানে 16 + 1 মানে 4 স্কুৱেৰ প্লাছ 1 স্কুৱেৰ মানে এতিয়া এবাৰ ইয়াতে 4 ল'বা ইয়াতে 1 ল'বা হয় বুজিলা চ' এনেকৈ কৰিব লাগিব ঠিক আছে আৰু এটা যদি এক্সাম্পল দিওঁ বোলে √37 দিছে √37ক মই কি লিখিব পাৰোঁ হয় √37ক মই লিখিব পাৰোঁ যে এই হ'ব 6 স্কুৱেৰ প্লাছ 1 স্কুৱেৰ কাৰণ 37 মানে 36 + 1 প্ৰত্যেকবাৰে যে +1 হ'ব সেনেকুৱা কোনো কথা নাই প্ৰত্যেকবাৰে যে প্লাছে হ'ব এনেকুৱা হয়নে কিবাকৈ যদি তুমি তাক স্কুৱেৰ
something square plus something square লিখি দিব পাৰা তেনেহলে তোমাৰ কাম হৈ গ'ল এটা 13 square 13 মই কি লিখিব পাৰো 13 মই লিখিব পাৰো 4 plus 9 এটা 4 হ'ল তোমাৰ 2 square 9 হ'ল তোমাৰ 3 square হয়নে তুমি এই নাম্বাৰটো লৈ কেনে তুমি তাক প্লাস লিখিব লাগে the sum of two perfect square হয়নে তুমি লিখিব লাগে you have to write them as a sum of two perfect squares sum of two perfect square yata 4 eta perfect square 1 eta perfect square yata 16 perfect square 1 perfect square 36 perfect square 1 perfect square 4 perfect square 9 perfect square hane so jekunu dhorone ahibo pare ঠিক আছে hopefully bujhisa ঠিক আছে আৰু এটা কৰি চাও আমি let's do one more question এইবাৰ ধৰা নাও যেহেতু তোমালোকৰ বুকখন নতুন এইটো কোৱেশ্চন তোমালোকৰ নতুনকে বুকত এড কৰা হৈছে পুৰণা বুকত নাছিলে কৈছে যে যদি 3x minus 1 to the power 7 যদি 3x minus 1 to the power 7 যদি 3x minus 1 to the power 7 or value যদি a7 x7 plus a6 x6 plus a5 x5 এনেকৈ যদি লিখি দিব পাৰো plus a to the power 0 তেনেহলে a1 a2 a3 a4 a5 a6 plus a7 or value cube এটা এই আগৰ কোৱেশ্চনটো this question can come in your exam for 2 or 3 marks depends on your teacher okay maximum 2 marks this can come either as MCQ or for 2 marks হয়তো MCQ হিচাপে আহি যাব পাৰে বা 2 মাৰ্ক কোৱেশ্চন হিচাপে আহি যাব পাৰে হয়নে কেনে কৰিবা ইয়াতে এইটো তোমালোকৰ কোৱেশ্চন এইটো তোমালোকৰ বুকত নতুনকৈ এড কৰিছে আগতে পুৰণা বুকখনত নাছিলে হয়নে ইয়াক চোৱা বুজিব ট্ৰাই কৰোঁ আমি ঠিক আছে তোমাক যেহেতু দিয়া আছে যে 3x minus 1 to the power 7 equals to a7 x7 plus a6 x6 এনেকৈ ৰিপিট কৰি আছে তো মানে ইয়ালৈকে a0 x0 হৈ আছে ইয়াতে a0 দিয়া আছে x to the power 0 টো আছে মানে x to the power 0 টো 1 হয় ন হয় নাই আমাক সুধিছে এইখিনিৰ ভ্যালু a1 a2 a3 a4 এইখিনি ভ্যালু উদা হৈছে হয়নে এটা চোৱা এই গুটেইকেইটা এইকেইটা টাৰ্ম আছে ক'ত ইয়াতে আছে ন বাট ইয়াৰ লগত এই x টো মাল্টিপ্লাই হৈ আছে এই x টো যদি নোহোৱা হৈ যায় আমাৰ কামে আৰম্ভ হৈ যায় আমাৰ কামে শেষ হৈ যায় x টাৰ্মটো যদি নোহোৱা হৈ যায় আমাৰ কাম শেষ আৰু কৰিব লগা নাই একো সেইটোকে কৰিব ট্ৰাই কৰোঁ চোৱা ইয়াতে এই ইকুৱেশ্যনটোত যদি মই x ৰ ভ্যালু 1 দি দিওঁ কি হ'ব x ৰ ভ্যালু 1 দিলে কি হ'ব এইটো হ'ব 3 into 1 minus 1 to the power 7 মানে এটা চোৱা a7 1 to the power 7 a6 1 to the power 6 গৈ দিব ন এনেকৈ a0 1 to the power 0 and anything raised to the power 0 is 1 anything raised to the power 1 raised to the power anything is 1 only তুমি 1 or power 1 billion দিয়া 1 trillion দিয়া হবতো 1 এ মই যদি 1 স্কয়াৰ কওঁ মানে 1 মই দুবাৰ মাল্টিপ্লাই কৰিছো মই যদি 1 to the power 5 কওঁ মানে 1 মই 5 বাৰ মাল্টিপ্লাই কৰিছো and 1 to the power anything is 1 only হয় না সো ইয়াতে কি হ'ব 3 into 1 3 3 into 1 3 3 minus 1 2 সো ই হৈ গ'ল 2 to the power 7 ঠিক আছে ইয়াতে হৈ গ'ল a7 a6 a5 a4 a3 a2 a1 a0 right 2 to the power 7 কিমান 2 to the power 7 whole 128 and this is exactly your value এখিনি তো সুধিছে এখিনি সুধা নাই জানো মানে এই গুটেইখিনিৰ ভ্যালু তো সুধিছে ইয়াতে a0 সুধিছিল a0 এই গুটেইখিনি আমি পাই গলো মানে এই গুটেইখিনি আমি পাই গলো হয় so the value is 128
Hello. Okay. So our question koru ami. Okay. Let us do one more question. Let us do one more question. Okay. Let us do one more question. ठीक है sir. So let's do one more question. Okay. Number system of our question koru. Number system of our question koru. Number 4. Okay. Okay. ठीक है sir. তোমাক কৈছে ইয়াতে 1 plus 1 by root 2 by 1 by root 2 plus root 3 by 1 by root 3 plus root 4 ইয়াক সিম্পলিফাই কৰিব দিছে ইয়াক সিম্পলিফাই কৰিব দিছে ঠিক আছে ইয়াক সিম্পলিফাই কৰিব দিছে তোমাক কৈছে ইয়াক সিম্পলিফাই কৰা this is a 3 mark question. This question can come in your exam for 3 marks. হয় নে সিম্পলিফাই এইকাৰণে কৰিব দিছে কাৰণ দেখিবলৈ কিবা অদ্ভুত লাগি আছে মোৰটো দেখা নাই মোৰটো দেখি লাগা নাই অদ্ভুত হয় নে বাট বুকে যেতিয়া কৈছে সিম্পলিফাই কৰিবলৈ লাগিল হয় নে সিম্পলিফাই কৰা মানে সিম্পলিফাই তোমালোকক যেতিয়া সিম্পলিফাই কৰিবলৈ দিয়ে তেনেহ'লে তোমালোকে এটা কথাই বুজিব লাগিব যে তোমালোকক সিম্পলি ৰেশনালাইজ কৰিব দিছে বাকি একো কোৱা নাই ৰেশনালাইজ দ্য ডিনোমিনেটৰ হয় নে ৰেশনালাইজ দ্য ডিনোমিনেটৰ কাৰণ আমি যেতিয়া এটা ফ্ৰেকশন লিখো আমি যেতিয়া ৰেশনাল নাম্বাৰটা লিখো ৰেশনাল নাম্বাৰৰ ডিনোমিনেটৰত আমি এটা স্কয়াৰ ৰুট ৰাখিব নোৱাৰো হয়নে যেতিয়া এটা নাম্বাৰ স্কয়াৰ ৰুট থাকে আমি তাক সদায় কৰিব লাগে সিম্পলিফাই বা ৰেশনালাইজ এটা আমি ৰেশনালাইজ কেনে কৰো ৰেশনালাইজ আমি কৰো বাই মাল্টিপ্লাইং দ্য ডিনোমিনেটৰ এণ্ড দ্য নিউমাৰেটৰ উইথ দ্য মিৰৰ ফেক্টৰ অফ দ্য ডিনোমিনেটৰ তোমাৰ যদি ডিনোমিনেটৰ এটা চোৱা তোমাৰ ইয়াতে ডিনোমিনেটৰ কি আছে ইয়াৰ ডিনোমিনেটৰ আছে 1 plus root 2 তেনেহ'লে ইয়াৰ মিৰৰ ফেক্টৰ হ'ব 1 minus root 2 হয়নে মানে ইয়াক মই নিউমাৰেটৰ আৰু ডিনোমিনেটৰ 1 minus root 2 ৰে মাল্টিপ্লাই কৰিব লাগিব হয়নে এতে 1 plus root 2 আছে এতে 1 minus root 2 দি মাল্টিপ্লাই কৰিব লাগিব আগৰ ডিনোমিনেটৰ কৰিলে নহব নিউমাৰেটৰটো কৰিব লাগিব and 1 into 1 minus root 2 is 1 minus root 2 1 minus root 2 কেলে মিৰৰ ফেক্টৰ বুলি কেলে কৈছো কাৰণ ইয়াতে প্লাস আছে ইয়াতে মাইনাস আছে হয়নে কেলে কৰিছো কাৰণ হেতু কৰিলে কি হ'ব হেতু কৰিলে ইয়াতে a plus b a minus b ফৰ্মত আহি যাব and a plus b into a minus b is a square minus b square a b হ'ল তোমাৰ root 2 b square কৰি দিয়া লগে লগে হে স্কয়াৰ root 2 আতৰি যাব বুজিছো ইয়াতো কৰিব লাগিব মিৰৰ ফেক্টৰ দি মাল্টিপ্লাই root 2 plus root 3 আছে মিৰৰ ফেক্টৰ হ'ব root 2 minus root 3 হয়নে ইয়াতে হ'ব root 2 plus root 3 আৰু ইয়াতে root 2 minus root 3 হৈ গ'ল Similarly goes for the denominator root 3 plus root 4 আছে ইয়াক তুমি মিৰৰ ফেক্টৰ দি মাল্টিপ্লাই কৰি দিয়া মানে root 3 minus root 4 root 3 plus root 4 আছে আমি মাল্টিপ্লাই কৰিম root 3 minus root 4 দি root 3 minus root 4 দি মাল্টিপ্লাই কৰিম ঠিক আছে এখিনি কৰি দিয়া লগে লগে কি হৈ গ'ল নিউমাৰেটৰটো একো চেঞ্জ নাই বাট ডিনোমিনেটৰ তোমাৰ ই a square minus b square ফৰ্মত আহি গ'ল হয়নে কাৰণ এটো a plus b a minus b ফৰ্মত আহি গ'ল which is a square minus b square হয়নে সেম কথা ইয়াতে হৈ আছে ইয়াতে কি হ'ব root 2 whole square minus root 3 whole square ইয়াতে কি হৈ আছে root 3 minus root 4 ইয়াতে root 3 whole square minus root 4 whole square ঠিক আছে তো ইয়াতে কি হ'ব এতিয়া এই হৈ যাব 1 minus root 2 আৰু ইয়াতে 1 minus 2 স্কয়াৰ কৰি দিয়া লগে লগে স্কয়াৰ অফ এ স্কয়াৰ ৰুট ৰিমুভস দ্য স্কয়াৰ ৰুট ৰুটটো আতৰি যাব root 2 whole square মানে অকন স্কয়াৰ ৰুটৰ ভিতৰ নাম্বাৰটো বাকি দিব which is 2 ইয়াতে কি হ'ব root 2 minus root 3 ইয়াতে 2 minus 3 plus root 3 minus root 4 ইয়াতে 3 minus 4 তে 1 minus 2 হ'ল minus 1 মানে 1 minus root 2 equal by minus 1 plus root 2 minus root 3 by minus 1 plus root 3 minus root 4 by minus 1 হয়নে প্ৰত্যেকবাৰে কি হ'ব এতিয়া এই যেতিয়া minus 1 টো যেতিয়া নিউমাৰেটৰ আহিব minus 1 টো গোটেইটোৰ আগত আহিব minus 1 টো গোটেইটোৰ আগত আহিব হয়নে তো তেতিয়া কি হ'ব এই বস্তুটো ফ্লিপ হৈ যাব তেতিয়া এই root 2 minus 1 হৈ যাব তেতিয়া এই root 3 minus root 2 হৈ যাব আৰু root 4 minus root 3 হৈ যাব তেতিয়া minus root 3 plus root 3 minus root 2 plus root 2 cancel হৈ যাব আৰু তোমাৰ আনসাৰ হৈ যাব root 4 minus 1 so this is your answer হয়নে মাইনাস যেটা ওপৰত আহিব গোটেইটোৰ আগত আহেটো এই গোটেই সাইনটো চেঞ্জ হৈ যায় হয়নে এই যেটা ওপৰত আহিব সাইনটো চেঞ্জ হৈ যায় এই যেটা ওপৰত আহিব সাইন চেঞ্জ হৈ যায় হপফুলি বুজি পাইছা
Hello, hello. Anjano, hello. ঠিক আছে, so let us do one more question now. Okay, so let's start with one more question. এবাৰ কি দিয়া হৈছে? Suppose now the question is, ধৰা তোমাক পলিনমিয়েল, এবাৰ পলিনমিয়েলৰ পৰা কৰোঁ কেইটামান। ধৰা তোমাক পলিনমিয়েল দিয়া হৈছে 3x স্কুৱেৰ মাইনাছ 1। ঠিক আছে, তোমাক কৈছে verify whether x equals to minus 1 by root 3 is a whether minus 1 by root 3 is a 0 of px. মানে এই বস্তুটো ভেৰিফাই কৰিব দিছে। ঠিক আছে, this is a 2 mark question. This here is a 2 mark question for your exam. ঠিক আছে, 2 মাৰ্কৰ question এইটো। So ইয়াক কৰিব ট্ৰাই কৰোঁ। So let's start. Okay, কি দিয়া আছে? তোমাক দিয়া আছে যে since your p of x is equals to 3x square minus মানে 0 of a polynomial, মানে 0 of a polynomial কি মিনিং? 0 of a polynomial হ'ল যে যদি সেই xৰ এই ভ্যালুটো, xৰ ভ্যালু এই পাৰ্টিকুলাৰ ভ্যালুটো তুমি যদি পলিনমিয়েলটোত যদি পুট কৰি দিয়া, সাবস্টিটিউট কৰি দিয়া, তেনেহ'লে গোটেই পলিনমিয়েলৰ ভ্যালুটো যদি 0 হৈ যায়, তেনেহ'লে তাক কোৱা যায় 0 of the polynomial। মানে মই যদি কুৱেশ্যনত যোনটো xৰ ভ্যালু দিয়া আছে, যদি xৰ এই পাৰ্টিকুলাৰ ভ্যালুটো মই যদি ইয়াতে পুট কৰি দিওঁ আৰু তাক যদি মই ইভালুৱেট কৰোঁ, এই গোটেই পলিনমিয়েলৰ ভ্যালুটো যদি 0 হৈ যায়, তেনেহ'লে মই ক'ম যে x equals to minus 1 by root 3 is a 0 of the polynomial. So let's start. Right? So therefore p of minus 1 by root 3. ঠিক আছে, p of x যদি 3x square minus 1 হয়, p of minus 1 by root 3 মানে য'ত x আছিলে তাক minus 1 by root 3 ৰে ৰিপ্লেচ কৰি দিয়া। So this is 3 into minus 1 by root 3 whole square minus 1. So this is 3 into 1 by 3 minus 1. 3 আৰু 3 cancel যায়, minus 1 whole square কৰিলে তো পজিটিভ হ'ব, হয়নে? So ই হৈ গ'ল 1 minus 1 which is equals to 0, হয়নে? মানে xৰ ভ্যালু যেতিয়া তুমি minus 1 by root 3 পুট কৰিলা, পলিনমিয়েলৰ ভ্যালুটো 0 হৈ গ'ল, হয়নে? যেটো পলিনমিয়েলৰ ভ্যালুটো 0 হৈ গ'ল, মই ক'ব পাৰিম যে yes, মই ক'ব পাৰিম যে yes, x equals to minus 1 by root 3 is a 0 of px. ঠিক আছে, এইখিনিয়ে কথা, হোপফুলি বুজি পাইছা।
Okay, so now let us do one more question. Right? How the question koro ami? Eta question ami akonman assertion reasoning or nisna question ta koro. Okay, let us do a assertion reasoning based question. Yes. Suppose number 7. তোমাক দিয়া হৈছে যে statement P এটা দিয়া হৈছে কৈছে that the degree of the zero polynomial is undefined and Q দিয়া হৈছে the degree of the constant polynomial is 0. P और Q खसाने हाने तो याते सुआ ये नंबर 0 के कुआ जाए 0 polynomial नंबर 0 के कुआ जाए 0 polynomial और 0 polynomial और एको डिग्री ना था क्या केले कारण 0 को मैं लिखियो पढ़ो 0 into 0 को मैं लिखियो पढ़ो 0 into x to the power 0 तो हे हिसाब पे यार डिग्री 1 होगा बस 0 को मैंने क्या 0 into x to the power 1 लिखियो पढ़ो तो यार डिग्री हे हिसाब पे 0 होगा हे हिसाब पे यार डिग्री 1 होगा बस 0 को मैं x to the power 55 लिखियो पढ़ो से हे हिसाब पे यार डिग्री 5 हो 55 होगा डिग्री केना डिग्री हलो नहीं होती बनवारे ना डिग्री तो हलो नहीं होती बनवारे है ना हे काने कोआ जाए से 0 polynomial और डिग्री is undefined ओला बनवार ऑटोमेटिक डिग्री ठीक है सर तो हे हिसाब पे स्टेटमेंट P ट्रू constant polynomial माने तुम्हारा जो इधर polynomial दिया जाए जे 98 if your polynomial is 98 p of x लिखा है equals to 98 एको x star में नहीं है but याक मो की लिखा पड़ो 98 into 1 माने 98 into x to the power 0 इधर तुम्हें जो p of 2 लिखा किनो 98 into 2 to the power 0 2 to the power 0 तो 1 है ना कारण वैल्यू तो सेम ही থাকিল তথাপি वैल्यू तो चेंज होना है ना तुम्हें x का वैल्यू z दिया पॉलिनोमियल और वैल्यू कन्स्टेंट থাকিব সেইকাৰণে ইয়াক কোৱা যায় কনস্টেন্ট পলিনমিয়াল ঠিক আছে তো সেই হিচাপে ইয়াৰ ডিগ্ৰী কিমান ইয়াৰ ডিগ্ৰী এটো 0 দেখিছা হয়নে সেইকাৰণে ये होल डिग्री সেইকাৰণে ইয়াৰ ডিগ্ৰী 0 সেইকাৰণে কনস্টেন্ট পলিনমিয়ালৰ ডিগ্ৰী 0 সো p and q both are true ঠিক আছে p আৰু q দুইটাই সঁচা ঠিক আছে এখানে কিবা ডাউট ঠিক আছে let's do one more okay this is in your new book only নতুনকে দিয়া আছে তোমাক যদি দিয়া যায় যে a not equal to 0 then is then if ax square plus bx plus a
is perfectly divisible by x minus a, then a square plus b plus 1 equals to 0. Right? Suppose this has come. Now this is in your new book. তোমালোকৰ এই কোৱেশ্চনটো নতুনকৈ এড কৰা হৈছে. This is in your SEBA new book. Okay, but তাতে as a assertion reasoning আছে না, কোৱেশ্চনটো নৰ্মেলি আহি যাব পাৰে, হয়নে? So this can carry 3 marks or 2 marks depending on your teacher. তো ইয়াক চোৱা কি দিয়া আছে. I am briefly explaining you the solution. Briefly just মই তোমাক solution to explain কৰি আছো. এটা চোৱা, তোমাৰ যদি ax square plus bx plus a perfectly divisible হয় x minus a দি, হয়নে? perfectly যদি divisible হয় x minus a দি, কিবা এটা নাম্বাৰ যদি কিবা এটা নাম্বাৰ দি perfectly divisible হয় মানে সি তাৰ ফেক্টৰ হয়, হয়নে? যেহেতু ax square plus bx plus a is perfectly divisible by x minus a, this means that x minus a is a factor. X minus a is a factor of ax square plus bx plus a, right? আৰু x minus a যদি তাৰ ফেক্টৰ হয়, ইয়াক যদি মই p of x ধৰি লওঁ, তেনেহ'লে x minus a যদি ফেক্টৰ হয়, তেনেহ'লে x minus a যদি তুমি 0 লগত ইকুৱেট কৰা, তেনেহ'লে কি হ'ব? x equals to a. এই x ৰ ভ্যালু a ৰ লগত যদি তুমি পুট কৰি দিয়া এই পলিনমিয়েলটোত, তেনেহ'লে x equals to a is the 0 of the polynomial. ঠিক আছে? যদি x minus a ফেক্টৰ হয়, তেনেহ'লে x minus a যদি তুমি 0 লগত ইকুৱেট কৰা, x ৰ ভ্যালু g পোৱা, that is the 0 of the polynomial. ঠিক আছে? So therefore x equals to a is a 0 of p of x, হয়নে? So therefore সেইকাৰণে p of a দিলে এই গোটেইটো 0 হৈ যাব. এটা যদি p of a দিয়া কি হ'ব? এইটো a into a square plus b into a plus a equals to 0. a into a square মানে a cube into ab plus a equals to 0, হয়নে? ইয়াৰ পৰা যদি মই a কমন লওঁ কি হ'ব? মই পাম a square plus b plus 1 equals to 0. এটা চোৱা, এই দুটা নাম্বাৰৰ প্ৰডাক্ট 0 আহিছে. দুটা নাম্বাৰৰ প্ৰডাক্ট যদি 0 আহিছে, তাৰে ভিতৰত কোনোবা এটাতো 0 হ'বই লাগিব ন. মই যদি কওঁ something into 5 is 0, that something has to be 0. মই যদি কওঁ 5 into something is 0, that something also has to be 0. দুইটাই 0 হ'ব পাৰে. Product of 2 zeros also is 0. But যদি কিবা এটা দুটা নাম্বাৰৰ প্ৰডাক্ট যদি 0 হৈছে, এই দুটাৰ ভিতৰত কোনোবা এটাতো 0 হ'বই লাগিব, মেণ্ডেটৰী হ'ব লাগিব, কম্পালচৰি হ'বই লাগিব. বা তোমাক কুৱেশ্যনত কোৱা হৈছে যে a 0 হ'ব নোৱাৰে, হয়নে? মানে ইয়াতে a 0 হ'ব নোৱাৰে, বাট ইহঁত দুটা প্ৰডাক্টটো 0 হৈছে ন. তো সেই হিচাপে ই এতিয়া 0 হ'বই লাগিব, হয়নে? তুমি কোৱা যে চিন্স a is not equal to 0, therefore a square plus b plus 1 equals to 0, হয়নে? লাষ্টত অকণমান লজিক এপ্লাই হয়. ঠিক আছে? এই লজিকখিনি বুজাটো ইম্পৰ্টেণ্ট. ঠিক আছে? So I will do one more question, then we'll wrap up the video. তোমাক যদি কোৱা যায় যে 11 to the power 1/4, 11 to the power 1/2, কেনেকৈ কৰিবা? এই 11 to the power 1/4 এইটো যেতিয়া ওপৰত আহিব, ই বনি যায় -1/2. কেলে? কাৰণ a to the power -1 is 1/a,
a to the power minus 2 is 1 by a square. यार उल्टा तो होसा है ना. So इटा क्यों इटा सो दुईटार base same power बेलेग base जेतो same so powers will now be added माने 11 to the power 1 by 4 plus minus 1 by 2 powers are added because the base is same है ना माने 11 to the power 1 by 4 minus 1 by 2 माने 11 to the power 4 और 1 minus 2 right? This is 11 to the power minus 1 by 4 माने 1 by 11 to the power 1 by 4 that's it right? That's it. One more let us do. ধৰিলে তোমাক দিছে 7 to the power 7 to the power 1 by 2 into 8 to the power 1 by 2. So আগৰবাৰ কি আছিলে আগৰবাৰ base same power বেলেগ এবাৰ base বেলেগ power same হয় না so anything এই যে তোমালোকে square root of x লিখা ইয়াৰ meaning হল x to the power 1 by 2 so এই হিচাপে এটো কি হ'ব 7 to the power 1 by 2 মানে root over 7 8 to the power 1 by 2 মানে root over 8 দুইটাই root আছে so root over ভিতৰত multiply হৈ যাব so this is 7 into 8 is 56 so ইয়াক তুমি লিখিব পাৰা 56 to the power 1 by 2 और ইয়াক তুমি লিখিব পাৰা যে 7 into 8 to the power 1 by 2 এইখিনি বুজিলো okay so we are wrapping up the lecture here I am wrapping up the lecture here তোমালোকৰ যদি কিবা সুধিব লগা আছে guaranteed তোমালোকে কমেন্টত সোধা আমাৰ টেলিগ্ৰাম লিংকটো জয়েন কৰিবা তোমালোকে যদি আমাৰ কোৰ্সৰ বিষয়ে জানিবলৈ মন ইয়াৰ গোটেইখিনি ডিটেইল কোৰ্স আমাৰ এপত থৈ দিয়া আছে যত ডিটেইলছত গোটেইখিনি বস্তু বুজাই থৈ দিয়া আছে if you want to join the lecture if you want to join the course you can join it through the app you have to subscribe it okay ঠিক আছে ভিডিওটো যদি ভাল লাগিল obviously তোমালোকৰ লগৰবোৰৰ মাজত শ্বেয়াৰ কৰিবা ঠিক আছে thank you